পৰম্পৰাগত হেঁপাহৰ ৰঙালী বিহু আৰু এই মুহূৰ্তত দেখা গৈছে উজনিৰ পৰা নামনিলৈ সকলো ইতিমধ্যে বিহুক আদৰিবলৈ ব্যস্ত হৈ পৰিছে। আমি সকলোৱে জানো যে বহাগৰ আগমনৰ লগে লগে গছত কপৌ ফুল ফুলি উঠে আৰু এই কপৌ ফুল যিহেতু নাচনীৰ যি খোপাত ইতিমধ্যে সেই খোপাটোত যাতে শোভা দিয়ে যদি একোটা কপৌ ফুল তাত লগোৱা হয় আৰু সেই তাৰ বাবে দেখা গৈছে নাচনীসকল ইতিমধ্যে ব্যস্ত হৈ পৰিছে গছৰ পৰা এপাহ কপৌ ফুল ছিঙি নিজৰ খোপাত লগোৱা আৰু এই লগাবলৈ। আৰু এই মুহূৰ্তত আমি বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়া জিলাৰ ডুমডুমাৰ দাৰিয়াভেটি দাইজাজান চাহ বাগিচাৰ মাজত। আৰু এই মুহূৰ্তত যিহেতু খ্যানজিৎ গগৈ নামৰ এজন ব্যক্তিয়ে ইতিমধ্যে এই তেখেতৰ অৰ্কিড উদ্যান এখন আছে আৰু এইখন অৰ্কিড উদ্যানতে দেখা গৈছে যে প্ৰায় 750তকৈ অধিক ইতিমধ্যে অৰ্কিড বা কপৌ ফুল ইয়াত পোৱা যায়। আৰু ইয়াত দেখা গৈছে বৰ্তমান নাচনীসকল আচলতে তেওঁলোকে কপৌ ফুল ছিঙি আচলতে নিজৰ খোপাত লগাবলৈ তেওঁলোকে চেষ্টা কৰিছে কিয়নো যিহেতু বহাগৰ বতৰা ইতিমধ্যে আহি পৰিছে আৰু বহাগ বিহুলৈ যিহেতু মাজত কেইটামান দিন বাকী আছে আৰু এইখিনি সময়ত দেখা গৈছে সকলোৰে ব্যস্ততা। আৰু যিহেতু মই ইয়াত বৰ্তমান এই যি কপৌ ফুলৰ যিখন উদ্যান আৰু উদ্যানখন মই উপস্থিত আছোঁ আৰু সেইখন উদ্যানত দেখা গৈছে যে 750ৰো অধিক ইতিমধ্যে কপৌ ফুল আছে আৰু আমি দেখাইছোঁ বৰ্তমান এক সুন্দৰ নান্দনিক দৃশ্য ইতিমধ্যে দেখা গৈছে গছত এনেদৰে কপৌ ফুল আচলতে ফুলি আছে আৰু কেৱল এই কপৌ এনেদৰে যিহেতু প্ৰায় 750বিধ কপৌ ফুল ইয়াত আছে আৰু এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত ক'ব লাগিব যিহেতু নাচনীৰ খোপাত যিটো এপাহ কপৌ ফুলে শোভা সেই সৌন্দৰ্যই বেলেগ কৰি তোলে আচলতে খোপাটোৰ। আৰু মই বৰ্তমান ইয়াত উপস্থিত আছোঁ আৰু তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। ভণ্টি কি ক'বা, আচলতে এনেদৰে তোমালোকক দেখা গৈছে খুব কপৌ ফুল ছিঙাত ব্যস্ত হৈ পৰিছা যদিও প্ৰতিকূল বতৰ, কি ক'বা, মনটো কেনেকুৱা লাগিছে? সেয়া আৰু ৰঙালী বিহু বুলি ক'লে ৰ'ব নোৱাৰোঁ, সেইকাৰণে আজি এনেকুৱা বতৰতো আহিছোঁ কপৌ ফুল ছিঙি নিজৰ খোপা শুৱনি কৰিবলৈ। হয়, তাৰপিছতে আৰু সকলো লোকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা থাকিল। তোমালোকে কেনেদৰে প্ৰস্তুতি চলাইছে বিহুৰ বাবে? আমি বিভিন্ন জেগাত কৰ্মশালা কৰিছোঁ, তাৰপিছত ঘৰতো ঘৰৰ ভাগে আৰু তাৰপিছত সেয়াই আৰু। হয়, এফাকি যদি বিহু হৈ যায়, কিন্তু বিহুৰ বতৰত যদি বিহু এফাকি নহয় তেনেহ'লে হয়তো বিহু বিহু নালাগে, এফাকি বিহু যদি গাই দিয়া খুব ভাল লাগিব। ঠিক আছে। অতি কৈছে নেহৰ ঐ মুগাৰে মুহুৰা, ঐ তাতোত কৈছে নে হৰৈ মাকো, ঐ তাতোত কৈছে নেহৰ ঐ বহাগৰ বিহুতী, ঐ নানাচি কেনে কৈ থাকো, বৰষা পথাৰত অ ভনীতিৰহে জয় হালে বাই আছিলো এ হালি দমৰালৈ, চাৰি বজাবানে অ ভনীতিৰহে জয় নাৱনি উঠতে মিচিকিয়া হাঁহিলৈ, তোমাৰে ঐ কাৰণে মৰম নোহা সতীয়া, তোমাৰে ঐ কাৰণে মৰম নোহা সতীয়া, সঁচাকৈ সুধিছো অ ভনীতিৰহে দৈ, যাবানে নোযোৱা মিচিকিয়া হাঁহিলৈ, মিচিকিয়া হাঁহিলৈ। ধন্যবাদ। হয় হয়, এই মুহূৰ্তত ক'ব লাগিব এনেদৰে নাচনীসকল আচলতে ব্যস্ত হৈ পৰিছে। মোৰ পিছফালে আছে কপৌ ফুল, আচলতে 750বিধ কপৌ ফুল বুলি ক'ব লাগিব আৰু এই কপৌ ফুলে যে নাচনীৰ খোপাৰ যি শোভা সেই শোভাই বঢ়োৱাই বুলি আমি সকলোৱে জানো। আৰু এটা কথা ক'ব লাগিব, যিহেতু কপৌ ফুল ইতিমধ্যে বহাগৰ বতৰালৈ আহে আৰু ৰঙালী বিহুৰ বাবে যিহেতু মাজত কেইটামান দিন বাকী আছে, সকলোৰে মন আচলতে উকুল দুকুল পৰিৱেশ আছিলে, সকলোৰে মন আচলতে এইটো সময়ত আচলতে নাচি উঠে কিয়নো ৰঙালী বিহুৰ মাজত মাত্ৰ দুটামান দিন বাকী আৰু এই মুহূৰ্তত দেখা গৈছে সমগ্ৰ ৰাজ্যতে এনেদৰে সকলোৱে বিহুক আদৰিবলৈ প্ৰস্তুতি চলাইছে। আমি দেখুৱাইছোঁ ইয়াৰ তিনিচুকীয়াৰ পৰিৱেশ, তিনিচুকীয়াৰ এক সুন্দৰ নান্দনিক দৃশ্য আমি দেখুৱাইছোঁ। এইখন যিটো ডুমডুমাৰ দাৰিয়াভেটি গাঁৱত আচলতে এইখন খুব সুন্দৰ অৰ্কিড এখন উদ্যান, কপৌ ফুলৰ যি উদ্যান এখন আছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আচলতে নাচনীসকল ইয়াত আহিছে, কপৌ ফুল লৈছে আৰু নিজৰ খোপাত পাৰিবলৈ তেওঁলোকে যত্ন কৰিছে।